कर्नाटक के हर कोने से आवाज आ रही है, ये बारी अंतर्धारा बहुमत का बीजेपी सरकार। क्योंकि बर्नौल का क्रीम हर एक मेडिकल स्टोर पे मिलता है भाई, आप जाके खरीद सकते हैं भाई। बर्नौल बिचारी भक्त फार्मासीत करिसे नेकी भीड़ की बिलय होइसे गोदी मीडियार बहु नेटिजेने करिसे ए प्रश्न। বিজেপিৰ পৰাজয়ত দুখী নেকি গদি মিডিয়া? মোদী মেজিকে বচাব নোৱাৰিলে কৰ্ণাটক, দেশৰ পৰা কংগ্ৰেছ মুক্ত কৰিব ওলোৱা বিজেপি ধূলিচাত দক্ষিণত। শনিবাৰে কৰ্ণাটকৰ নিৰ্বাচনৰ ফলাফল ওলাল। স্বাভাৱিকতে বিৰোধী কংগ্ৰেছৰ নেতা কৰ্মীসকলৰ মাজত সুখৰ জোৱাৰ উঠিছে। পিছে দুখে যেন কোলাই পাছিয়ে নধৰা হৈছে তথাকথিত ভক্তসকলৰ আৰু চৰকাৰৰ মহিমা মন্দন কৰি তত নোপোৱা গদি মিডিয়াৰ। কংগ্ৰেছৰ ঐতিহাসিক বিজয় দেখি যেন জ্বলাপোৰা আৰম্ভ হৈছে ভক্তসকলৰ মাজত। সেই জ্বলাপোৰা নোহোৱা কৰিবলৈ, তেওঁলোকৰ জ্বলনৰ উপশম ঘটাবলৈ, বাৰ্নলৰ ব্যৱহাৰ কৰিবলৈ সামাজিক মাধ্যমত বহু নেতিজনে ভক্তক দিছে বিনামূলীয়া পৰামৰ্শ। অসমৰ সন্তান, অসমৰ গৌৰৱ বুলি একাংশই দম্ভালি মৰা এইজন অৰ্ণৱ গোস্বামী আকৌ মাজতে কৈয়ে পেলাইছিল, এতিয়াও হেনো কৰ্ণাটকৰ নিৰ্বাচনী ফলাফল ওলোটা হোৱাৰ সম্ভাৱনা প্ৰকট। এইজন অৰ্ণৱ গোস্বামীৰ চেনেলত আকৌ সৰ্বাধিক চৰ্চা চলিল উত্তৰ প্ৰদেশৰ নগৰপালিকাৰ নিৰ্বাচনী ফলাফলহে। ৰিপাব্লিক টিভিৰ মতে যেন কৰ্ণাটকৰ 224খন বিধানসভাযুক্ত নিৰ্বাচনী ফলাফল গুৰুত্বপূৰ্ণ নহয়, তেওঁলোকৰ বাবে গুৰুত্বপূৰ্ণ বিজেপিয়ে জয়ৰ মুখ দেখা নগৰপালিকাৰ নিৰ্বাচনী ফলাফল। ইপিনে কংগ্ৰেছৰ বৃহৎ জয়ৰ পাছত যেন গদি মিডিয়াৰ বহু এংকৰৰ শুকাইছে মুখ। সাধাৰণতে গদি মিডিয়া হিচাপে জনমানসত জনপ্ৰিয় হৈ পৰা সংবাদ প্ৰতিষ্ঠানবোৰে যদি এখন ৰাজ্যত বিজেপি জয়ী হয় তাৰ বাতৰি দিবলৈ গ্ৰাফিক্স প্লেটত ব্যৱহাৰ কৰে প্ৰধানমন্ত্ৰী মোদীৰ ফটো, আনহাতে যদি বিজেপিৰ পৰাজয় হয় তেন্তে ব্যৱহাৰ হয় জে পি নাড্ডাৰ ফটো। অনুৰূপ ধৰণে কংগ্ৰেছৰ নিৰ্বাচনত যদি বিজেপি জয়ী হয় তেন্তে গদি মিডিয়াই ব্যৱহাৰ কৰে মল্লিকাৰ্জুন খৰ্গেৰ ফটো, কংগ্ৰেছ পৰাজিত হ'লে ব্যৱহাৰ কৰে ৰাহুল গান্ধীৰ ফটো। এগৰাকী ভক্ত সাংবাদিকলৈ মন কৰক, হিন্দু মুছলমানৰ মাজত সংঘাত আনিবলৈ চেষ্টা কৰাটো সহজাত প্ৰবৃত্তিত পৰিণত হোৱা গুডি মিডিয়াৰ এইজন ভক্ত সাংবাদিকে মাত্ৰ 2% মুছলমান ভোটাৰেহে বিজেপিক ভোট দিয়া বুলি উল্লেখ কৰি বিভাজনৰ ৰাজনীতি কৰা দেখিবলৈ পোৱা গ'ল। কিন্তু গুডি মিডিয়াত প্ৰকাশ নাপালে 84% হিন্দু জনবসতি থকা স্বত্বেও বা হিন্দুত্বৰ ট্ৰাম্প কাৰ্ডখন খেলিও বিজেপিয়ে চৰকাৰ গঠন কৰিব নোৱাৰিলে কৰ্ণাটকত। এই গুডি মিডিয়াত আকৌ প্ৰকাশ নাপালে কৰ্ণাটক চৰকাৰত মন্ত্ৰী পদত থকা 12গৰাকীকৈ মন্ত্ৰীয়ে পৰাজয় বৰণ কৰিবলগীয়া হোৱাৰ কথা। কিন্তু এটা কথা ঠিক যে কৰ্ণাটকৰ নিৰ্বাচনে যেন আশাহত কৰিছে গুডি মিডিয়াক, কিয়নো বিজেপিয়ে 9125খন ৰেলী আৰু 1377টা ৰোড শ্ব' কৰিও পৰাজয় বৰণ কৰিলে কৰ্ণাটকত। তাৰ বিপৰীতে 173খন ৰেলী আৰু 55টা ৰোড শ্ব' কৰি একক সংখ্যাগৰিষ্ঠতা লাভ কৰি কংগ্ৰেছ জয়ী হ'ল কৰ্ণাটকত। এইবোৰ দেখি শুনি যেন আজি ভক্তসকল হৈ পৰিছে ভাষাহীন। বজ্ৰং বলিও তৰাব নোৱাৰা বিজেপি ভক্তসকলে এতিয়া হেনো ফাৰ্মাচীত বাৰ্নল বিচাৰি হাবাত হৈ খোৱা বুলি ফেচবুকত সৰব চৰ্চা চলিছে। নিউজ ডেস্ক রিপোর্ট, নর্থ ইস্ট নাও।